Hey guys, welcome back to another video. Aji apnal kor sole ma arata notun video lo aisu tar gote aha korisu apnal kor hokolure bhal. Aji etuma kalanchoe lo aisu. Aruya propagation of process tu kene koy ami koribo paro. Kalanchoe propagate kora agote ami eta kotha janibo lagibo je kalanchoe succulent re eta sodossho hoy. The succulent janake ami pani beshi nidiyo kalanchoe tu iman pani dorkar por no hoy karon apnar ইয়া দেখা পাব যে কালাঞ্চু পাতবিলাক বিশেষ নর্মেল প্লান্টসবিলাককে অলপমান মোটা থাকে যোনখিনিত পানী স্টোৰ কৰি ৰখা হয় আমি কালাঞ্চু খুব ৰোদত ৰাখিব লাগে যাতে ফ্লাৱৰিং বেছি কৰে আৰু কালৰটো বিৰাট ধুনিয়া হয় ইয়া আমি প্ৰপগেশ্যন আপোনাৰ লিফছৰ পৰাও কৰিব পাৰোঁ আৰু কাটিঙৰ পৰাও কৰিব পাৰোঁ এইকেইটা যে দেখিছে এইকেইটা লিফছ মই এনে হৰি গৈছিলে নিজৰ গাগছৰ পৰা মই সেইখিনি লিফছ পেলাই নিদি এনেকৈ মাটিতে থৈ দিয়া এতিয়া এনেদৰে পুলি ওলাই আহিছে তেনেদৰে আমি চাকুলেণ্টৰ দৰে আমি ইয়াৰ কালাঞ্চু প্ৰপাগেট কৰিব পাৰোঁ আৰু নাইবা আমি কাটিং কৰি হ'লে সোনকালে হয় যোনটো প্ৰচেছটো অলপমান ফাষ্ট হয় নৰ্মেল লিফছ প্ৰপাগেশ্যনতকৈ এতিয়া মই আপোনালোকক দেখাম মই কাটিঙৰ পৰা কেনেকৈ কালাঞ্চু প্ৰপাগেট কৰিছিলোঁ এনেকে আপনি এটা ব্রাঞ্চ যোনটোত ফুল ফুলি থকা নাই তার এটা ব্রাঞ্চ এনেকে কাট কৰি লব এয়া আমি খৰু টুকুৰাটা হলে হ'ব ইমান বেছি ডাঙৰ আপোনাৰ ব্রাঞ্চ হ'ব লাগিব বা স্টেম থাকিব লাগিব বুলি কোনো কথা নাই এনেকে খৰু এটা আপুনি কাটিং লৈ ললে লৈ পেলাই তার খালি এটা কথা মন কৰিব যে এনেকে লৈ পেলাই ডাইৰেক্ট গুজি নিদিব আপুনি মাটি আপুনি ব্রাঞ্চটো স্টেমটো যোনখিনি আছে তার স্টেমটো অলপমান উলিয়াই দিব যাতে ৰুটছখিনি ডেভেলপ হ'বলে চান্স পায় মই এক্সট্ৰা পাতখিনি পেলাই নিদিওঁ কিন্তু কি কৰিম আগৰ যোনটো পট আছিলে কালাঞ্চুৰ সেই পটটোৰ ওপৰতে আকৌ মই পাতখিনি এটা এটাকৈ ভালকৈ ৰাখি থৈ দিম যাতে তাতে আকৌ নতুন পুলি তাই ডেভেলপ হয় খালি এটা কথা মন কৰিব যে আপুনি লিপছখিনিৰ ওপৰত মাটি যাতে দি নিদিয়ে মাটি দি দিলে কি হ'ব আপোনাৰ পানী পাই পাই লিপছটো গেলি যোৱাৰ চান্স আছে আৰু এনেকৈ আপুনি যদি ছটিয়াই থৈ দিয়ে আৰু ওপৰত একো নিদিয়ে এয়াৰ পাই পাই সি ধুনীয়াকৈ এইদৰে পুলি এটা ষ্টাৰ্ট হৈ যাব কালাঞ্চুৱে হওক বা অন্যবিধৰ চাকুলেণ্টে হওক তাক প্ৰপাগেট কৰিবলৈ ইমান কঠিন নহয় ইমান বেছি আপোনাৰ মেৰামতি কৰিব দৰকাৰ নাই কেয়াৰ ল'ব দৰকাৰ নাই জাষ্ট ইগনৰ কৰিব লাগে আৰু সি ধুনীয়াকৈ নিজে নিজে ফুলিবলৈ ষ্টাৰ্ট হৈ যায় এইজোপা যে দেখিছে লাষ্ট ইয়াৰ মই সৰু কাটিং এটা গুজি থৈছিলোঁ দিছে ইমানখিনি ফুল এই দিছে চব ইমান ভাল লাগিছে দেখি এইখিনি অকল সৰু কাটিং এটা যোনটো আপোনালোকে জাষ্ট মই কাট কৰি দেখাইছোঁ সিমানটো পুলি এটাই মই ৰুই থৈছিলোঁ সেইটোৰ পৰাই ইমান ডাঙৰ গছ এজোপা হ'ল এতিয়া যোনটো কাটিং লৈছিলোঁ সেই কাটিংটো মই ইয়াতে এতিয়া গুজি ৰাখি থৈ দিম কিন্তু আপোনাৰ উইদিন 6 to 7 উইকছ আপোনাৰ ৰুটছ ডেভেলপ হ'বলৈ ষ্টাৰ্ট হৈ যাব আৰু তাৰপিছত লাহে লাহে নিজে নিজে ডাঙৰ হৈ যাব তেতিয়াহে সাৰ দিব লাগে এতিয়া যেতিয়া আপুনি ফাৰ্ষ্ট আপুনি গুজিব তেতিয়া ৰুটছ নোলোৱা আগতে সাৰ দিব নালাগে উইদিন 1 or 1.5 মান্থছৰ ভিতৰত ইমান চাইজৰ পুলি এটা আপোনাৰ ধুনীয়াকৈ হৈ যাব এতিয়া মই আপোনাক উঘালি পেলাই আনি দেখাম কিন্তু আপুনি নৰ্মেলি আমি প্লাণ্টছক এইটো কৰিব নালাগে এবাৰ ৰুটছ ওলোৱাৰ পিছত এনেকৈ উঘালি আনি শিপাখিনি অপেন কৰিব নালাগে খালি মই আপোনালোকক দেখাবৰ বাবে কৰিছোঁ কিমানখিনি ৰুটছ ওলাইছে উইদিন 1 মান্থ এইটো ইমানখিনি ৰুটছ ওলাই হৈ গ'ল এতিয়া মই আকৌ ৰিপৰ্ট কৰি দিম যাতে ই একো কষ্ট নাপায় কিন্তু আপোনালোকক দেখাবৰ কাৰণে মই উঠালোঁ এতিয়া মই আকৌ ৰিপৰ্ট কৰি দিম একেটা জেগাতে যাতে ই একো কষ্ট নাপায় আৰু আকৌ নিজে মতে সি বাঢ়িবলৈ চান্স পায় মোৰ ওচৰত বৰ্তমান 3টা কালাৰৰ কালাঞ্চু আছে ৰেড অৰেঞ্জ আৰু এইটো ডাবল কালাঞ্চু হয় যোনটো পিংক অৰেঞ্জ আৰু য়েল্ল' এই ফুলে ঠিক এটা কালাৰত নুফুলে আৰু ইয়াৰ মানে পাতখিনি অলপ নৰ্মেল কালাঞ্চুতকৈ অকণমান ডাঙৰ হয় যোনটো ডাবল কালাঞ্চু হয় এইটো ডাবল কালাঞ্চুৰ কাৰণে ইয়াৰ পাতকেইটা অলপমান আগৰকেইটাতকৈ ডাঙৰ হয় আৰু ইয়াৰ ফুলটো এনেকুৱা হয় অকণমান ডাঙৰ হয় নৰ্মেল কালাঞ্চু যোনটো হয় সেইটোতকৈ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ